নমস্কাৰ প্ৰিয় দৰ্শকসকল, 2024 বৰ্ষটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব সেই বিষয়ে আমি আপোনালোকক জনাই আহিছিলোঁ। ইয়াৰ পূৰ্বতে আমি মেষ আৰু বৃষ ৰাশিৰ ব্যক্তিসকলৰ 2024 বৰ্ষটো কেনেধৰণে পাৰ হ'ব সেই বিষয়ে জনাই আহিছোঁ। যদি আপোনালোকে এতিয়ালৈকে সেই দুটা ভিডিঅ' চোৱা নাই, তেতিয়াহ'লে চেনেলৰ প্লে'লিষ্টত গৈ আপোনালোকে সেই দুটা ভিডিঅ' চাই ল'ব পাৰিব। আজি আমি এই ভিডিঅ'টোত মিথুন ৰাশিৰ ব্যক্তিসকলৰ 2024 বৰ্ষটো কেনেধৰণে পাৰ হ'ব, তেওঁলোকৰ শিক্ষা, স্বাস্থ্য, ব্যক্তিগত সমস্যা, ভৱিষ্যত আৰু কৰ্মক্ষেত্ৰ, এই সকলো ক্ষেত্ৰত ফলাফলবোৰ কেনেধৰণৰ হ'ব সেই বিষয়ে জনাব বিচাৰিছোঁ। তাৰ পূৰ্বতে জনাই দিছোঁ, এই ৰাশিফল সম্পূৰ্ণ বৈদিক জ্যোতিষ গণনা অনুসৰি ভৱিষ্যতবাণী কৰা হৈছে। গতিকে ইয়াৰ ৰাশিফলসমূহো সম্পূৰ্ণ বৈদিকভাৱে হ'ব আৰু প্ৰতিকাৰ কৰিবলগীয়া থাকিলেও সেই প্ৰতিকাৰসমূহো সম্পূৰ্ণভাৱে বৈদিক হ'ব। গতিকে আহক, আজি আমি মিথুন ৰাশিৰ ব্যক্তিসকলৰ 2024 বৰ্ষটো কেনেধৰণৰ পাৰ হ'ব সেই বিষয়ে জানো। মিথুন ৰাশিৰ ব্যক্তিসকলৰ 2024 বৰ্ষৰ আৰম্ভণিতে এওঁলোকৰ ৰাশিৰ পৰা দেৱগুৰু বৃহস্পতি একাদশত অৱস্থান কৰিব। গতিকে বছৰটোৰ আৰম্ভণিতে এওঁলোকৰ সকলো প্ৰকাৰৰ উন্নতি হ'ব। সৰ্বতোপ্ৰকাৰৰ উন্নতি আৰু সফলতাত দেৱগুৰু বৃহস্পতিয়ে যথেষ্ট সহায় কৰিব। লগতে 2024 বৰ্ষৰ আৰম্ভণিতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা বছৰটো অতি সুন্দৰভাৱে আৰম্ভ হ'ব। বিবাহত আবদ্ধ হোৱাৰ সম্ভাৱনা এই বছৰত প্ৰবল। গতিকে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ এই বছৰত বিবাহ হ'ব পাৰে। লগতে শনিদেৱৰ কৃপাত ভাগ্যৰ বলত শুভ খবৰ নতুবা বছৰটোৰ মাজে মাজে এওঁলোকে কিবা নহয় কিবা ভাল খবৰ লাভ কৰি থাকিব। গতিকে শনিদেৱৰ বিশেষ শুভ কৃপা থকাৰ বাবে এই বছৰটো এওঁলোকৰ শুভ হৈ পৰিব। ফাঁচি থকা কামবোৰ সুকলমে হৈ পৰিব। লগতে ৰাহুৰ প্ৰভাৱত আকস্মিক কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা এই বছৰত প্ৰবল দেখা পোৱা গৈছে। আকস্মিক হঠাৎ কিবা ভাল কৰ্ম এই বছৰ তেওঁলোকে লাভ কৰিব। কৰ্মত উদ্যমতা বাঢ়িব, কাম কৰাৰ ইচ্ছা এওঁলোকৰ এই বছৰত প্ৰবল থাকিব। গতিকে এই বছৰটো এওঁলোকে অবাবত ব্যয় নকৰি কৰ্মত কিছু আগভাগ এওঁলোকৰ লোৱা এই বছৰত দেখা যাব। লগতে চতুৰ্থত অৱস্থান কৰা কেতুৰ প্ৰভাৱত অকণমান হয়তো স্বাস্থ্যৰ মাজে সময়ে দুৰ্বল হ'ব পাৰে। গতিকে স্বাস্থ্যৰ কিছু যত্ন ৰখাটো বছৰটোৰ বাবে অকণমান ভাল হ'ব। ব্যৱসায়ত কেইদিনমান লাভ খুব বেছি হ'ব আৰু কেইদিনমান হয়তো লাভৰ পৰিমাণ অকণমান কম হ'ব। গতিকে ব্যৱসায়ত মাজে সময়ে খুব ধন উপাৰ্জন কৰিব, মাজে সময়ে হয়তো সেই ধনৰ পৰিমাণ অকণমান কম হ'ব পাৰে। গতিকে কিছু মধ্যম ফল ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা এই বছৰ লাভ কৰিব। লগতে বুধ আৰু শুক্ৰ গ্ৰহৰ প্ৰভাৱত বছৰটোৰ আৰম্ভণিত অকণমান খৰচ বাঢ়িব পাৰে। গতিকে বছৰটো আৰম্ভ হোৱাৰ লগে লগে হয়তো খৰচৰ মাত্ৰা অকণমান বৃদ্ধি পাব। কিন্তু পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা বছৰটো অকণমান মধ্যম। হয়তো পৰিয়ালৰ ব্যক্তিসকলে এই বছৰত আপোনাক সিমান ছাপোৰ্ট নকৰিব পাৰে। গতিকে আপুনি অকলে হয়তো কাম বন এই বছৰত কৰিব লাগিব। কিন্তু বন্ধুত্বৰ ক্ষেত্ৰখনো অকণমান মধ্যম দেখা পোৱা গৈছে। কোনোবা বন্ধুৱে হয়তো বিশ্বাসঘাতকতা কৰিব পাৰে। গতিকে বন্ধুৰ পৰা অকণমান সতৰ্ক হৈ চলাটো বছৰটোৰ বাবে ভাল হ'ব। কিন্তু ভাতৃ ভগ্নীৰ ফালৰ পৰা সম্পূৰ্ণ ছাপোৰ্ট লাভ কৰিব। ভাতৃ ভগ্নীৰ কিবা শুভ খবৰ এই বছৰত আহিব পাৰে। গতিকে বিশেষকৈ লক্ষ্য কৰিলে ভাতৃ ভগ্নীৰ ক্ষেত্ৰখন এই বছৰটোত অতি শুভ। লগতে এই বছৰৰ মাজে সময়ে সৰু সুৰা হয়তো পেটৰ অসুখ নতুবা মূৰৰ বিষ এনেধৰণৰ সৰু সুৰা সমস্যা দেখা দিব পাৰে। কিন্তু নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিলে, সাত্বিক ভোজন গ্ৰহণ কৰিলে আপোনাৰ সেই অশুভ প্ৰভাৱসমূহ দূৰ হ'ব। অৱশ্যে মে' মাহৰ পৰা আগষ্ট মাহৰ ভিতৰত স্বাস্থ্যৰ পুনৰ উন্নতি হ'ব। গতিকে বৰ বিশেষ চিন্তা কৰিব নালাগে। আপোনাৰ আৰম্ভণিতে অকণমান দুৰ্বল হ'ব, কিন্তু মে' মাহৰ পিছত আপোনাৰ স্বাস্থ্যত উন্নতি হ'ব। লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা বছৰটোৰ আৰম্ভণি অতি সুন্দৰভাৱে হ'ব। হয়তো কোনোবা নতুন ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰে। নতুন সম্বন্ধ এইবছৰ আৰম্ভণিতে গঢ়ি উঠা দেখা যাব। লগতে দেৱগুৰু বৃহস্পতিৰ দৃষ্টিয়ে প্ৰেমত মধুৰতা আনিব।
শিক্ষাত ধৈৰ্য বাঢ়িব, পঢ়া শুনাৰ ইচ্ছা, পঢ়া শুনাৰ আগ্ৰহ এই বছৰত যথেষ্ট বাঢ়িব। বৃহস্পতি গুৰুৰ শুভ দৃষ্টি তেওঁলোকৰ পঢ়া শুনাত বছৰটোৰ আৰম্ভণিখিনি অত্যন্ত শুভ হ'ব। আগষ্টৰ পৰা ছেপ্টেম্বৰ মাহলৈ প্ৰেমত আৰু শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা সেই দুটা মাহ যথেষ্ট অনুকূল, কিয়নো সেই দুটা মাহত পঢ়া শুনাত আগ্ৰহ ধাউতি যথেষ্ট বাঢ়িব। পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰাও সেই দুটা মাহত কিবা ভাল খবৰ অহাৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে। লগতে কেৰিয়াৰৰ ক্ষেত্ৰৰ ফালৰ পৰা এইবছৰ যিমান পাৰে শ্বৰ্টকাট নল'ব। যদি কোনোবা ক্ষেত্ৰত আপুনি শ্বৰ্টকাট লয় তেতিয়াহ'লে আপোনাৰ হয়তো সেই কাম বিফল হৈ পৰিব পাৰে। গতিকে যিমান পাৰে কামসমূহ আপুনি ধৈৰ্য সহকাৰে কৰাৰ চেষ্টা কৰিব। দীঘলীয়া হ'লেও সেই কাম যিমান ধৈৰ্য ধৰি আপুনি কৰিব সিমানেই আপোনাৰ কৰ্মক্ষেত্ৰৰ ফালৰ পৰা শুভ হ'ব। নহ'লে যদি শ্বৰ্টকাট লয় তেতিয়াহ'লে সেই কাম বিফল হোৱাটো সম্ভাৱনা প্ৰবল দেখা গৈছে। লগতে প্ৰমোশ্যন আদিৰো সম্ভাৱনা প্ৰবল আছে। গতিকে কৰ্মক্ষেত্ৰত প্ৰমোশ্যন, কৰ্মক্ষেত্ৰত উন্নতি, তেনেধৰণৰ সম্ভাৱনা প্ৰবল দেখা গৈছে। অৱশ্যে ছেপ্টেম্বৰৰ পৰা অক্টোবৰ, ছেপ্টেম্বৰ অক্টোবৰ এই কেইটা মাহৰ ভিতৰত নতুন চাকৰি প্ৰাপ্তিৰ সংকেত দেখা গৈছে। গতিকে এইকেইটা মাহত হয়তো কৰ্মক্ষেত্ৰত শুভ খবৰ পাব পাৰে, চাকৰি বাকৰিৰ যোগ দেখা গৈছে। গতিকে যিমান পাৰে এক্টিভ থকাটো সেইকেইটা মাহত ভাল হ'ব, কিয়নো ভাল যোগ আহিলেও যদি আপুনি চেষ্টা নকৰে নতুবা এক্টিভ নাথাকে তেতিয়াহ'লে সেই যোগ সুপ্ত হৈ পৰে, গতিকে তাৰ ফল আপুনি লাভ নকৰিব। গতিকে এক্টিভ থাকিলে নিশ্চয় ফলাফলবোৰ আপুনি শুভ লাভ কৰিব। ইয়াৰ উপৰিও একাদশত গুৰু বৃহস্পতি আপোনাৰ উপাৰ্জন বৃদ্ধি কৰিব। ধনৰ কোনো অভাৱ নিদিয়ে এইবছৰত, গতিকে ধন টকা পইচাৰ এইবছৰত আপোনাৰ হাতত থাকিব। ধাৰ্মিক ভ্ৰমণ হোৱাৰ সম্ভাৱনাও দেখা গৈছে। গতিকে ক'ৰবাত হয়তো তীৰ্থভ্ৰমণ, তীৰ্থযাত্ৰা এইবছৰত কৰিবলগীয়া হ'ব পাৰে। কিন্তু বছৰটোৰ মাজে সময়ে প্ৰয়োজনীয় ক্ষেত্ৰতকৈ অকণমান কৰিব নলগীয়া ক্ষেত্ৰত খৰচৰ মাত্ৰাও বাঢ়িব পাৰে। মাজে মাজে অদৰকাৰী ক্ষেত্ৰত হয়তো এইবছৰ কিছু খৰচ হৈ থাকিব পাৰে। গতিকে যিমান পাৰে খৰচত নিয়ন্ত্ৰণ ৰাখিব পাৰে। বাকী সকলো ক্ষেত্ৰত এইবছৰ তেওঁলোকৰ শুভ দেখা পোৱা গৈছে। যিমান পাৰে বৃহস্পতি ব্ৰত পালন কৰাটো আপোনাৰ বাবে ভাল হ'ব। বৃহস্পতিবাৰে বিষ্ণু মন্দিৰত আপুনি যি শৰাই আগবঢ়ায় তেতিয়াহ'লেও অনাগত বছৰটো আপোনাৰ বাবে শুভ আৰু মংগলময় হৈ পৰিব। গতিকে যিমান পাৰে আপুনি সাত্বিক ভোজন গ্ৰহণ কৰাৰ চেষ্টা কৰিব। বিশেষকৈ বৃহস্পতিবাৰৰ দিনা সাত্বিক যদি ভোজন গ্ৰহণ কৰে তেতিয়াহ'লে গুৰু বৃহস্পতিৰ কৃপাত অনাগত বছৰটো আপোনাৰ আৰু সুন্দৰভাৱে পাৰ হ'ব। লগতে বৃহস্পতিবাৰৰ দিনা ৰাতিপুৱা স্নান কৰাৰ সময়ত কেঁচা হালধি অকণমান পিচি হালধিৰ ৰস যদি আপুনি স্নান কৰাৰ সময়ত সেই পানীত মিহলি কৰি স্নান কৰে তেতিয়াহ'লে সকলো ধৰণৰ অপায় অমংগলসমূহ দূৰ হ'ব আৰু সম্পূৰ্ণ বছৰটো আপোনাৰ শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অনাগত দিনত বাকীকেইটা ৰাশিৰ বিষয়েও লৈ সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ। গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।